যেতিয়া মৰাণ এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকসকলো ভালে আছে চ' ঘুগুহা ঘুগুহাত মানে ধেমাজি ডিষ্ট্ৰিক্ট হয় আৰু ইয়াতে আজি আমাৰ দ্বিতীয় নিশা আৰু দ্বিতীয় নিশাৰ নাট হ'ল মহাৰাণৰ বলীয়া ঘোঁৰা অলৰেডি নাটক আৰম্ভ হ'ল আমাৰ আৰু ইয়াতে ইমান দৰ্শক হৈছে নহয় মানে ভিতৰত যিমান বাহিৰতো তেনেকৈ সিমানেই থিয় হৈ নাটক চাই আছে আৰু আৰু যিকে নহওক আজি ইয়াৰে মই দৰ্শকখিনিও দেখাম আৰু ক'ত ক'ত কি কৰোঁ সকলো কালিলৈকে কি কৰোঁ মই সকলোখিনি দেখাই থাকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বিদ্যুতক প্ৰসাদ দিয়ক প্ৰসাদ দিয়ক বিদ্যুতক হয় হয় সেই ভাঙৰ মিঠৈ আছে আছে নেকি অঁ ঘূটা বনাই জান অঁ মোক আৰু আমাৰ ইয়াতে আজি ঘূটা বনাই আছে চব দেখাই আছো আজি চাই থাকক হৈ গ'ল নেকি তাম গোটা বনিছে আজি দেই কলা পৰি গৈছে গোটা কোনে বনালে আজি গোটা অ ঘূটা বনোৱা মানুহজন কোন এই মজা হা খাবি ঠিক আছে ঠিক আছে এই বঢ়িয়া বনাইছিল আৰু এইফালে বনি আছে খিচাৰী আজি আৰু খিচাৰীয়ে হ'ব আৰু এইফালে হ'ল সৰু আলু ভাজা পাতকবি চাই থাকক এনেদৰে মই দেখাই থাকিম আজি ভিডিঅ'টো আৰু প্ৰথম গানটো গৈ নাচি আহিলোঁ এতিয়া দ্বিতীয় গানটোৰ কাৰণে ৰেডি হ'লোঁ আৰু আগতে গানটো নাচি আহিলোঁ তাৰপিছত আকৌ মই ভিডিঅ'টো দেখাম চাই থাকিব ইথালি হৈ গ'লা নহয় ফাইনেলি আজিৰ নাটক শেষ হ'ব হ'ল আৰু লাচিন চলি আছে সময় দহটা বাজিলে দহটালৈ এক মিনিট আছে মানে দহটা বজাত আমাৰ হ'ম নাটক শেষ হ'ব আৰু আৰু দৰ্শক কিমান হৈছে মই সকলোখিনি দেখাম চাই থাকক ভিডিঅ'টো আৰু আমাৰ পৰাই হৰিবল দিয়া মন নুতুাবিংটো পিঠাই দে এতিয়া ধুনীয়াকৈ ভগাই দিয়া পিংকু ধুনীয়াকৈ অ দাদী ক'ত গ'ল অ আছে লওক মাদেৱ মাদেৱ হৰ হৰ মহাদেৱৰ হৰ হৰ মহাদেৱ ৰগুন বা হেল্ল' অ হেল্ল' অ টেষ্টি হৈছে নাই মই বনাইছিলো বঢ়িয়া নে গোটা খাই দিলোঁ দেই পুৰা আৰু এয়া এতিয়া ৰুমত যাবৰ কাৰণে ৰেডি হৈছোঁ আৰু চাই থাকিব কালি আৰু দিনত ক'ত ক'ত যাম কি কি কৰিম মোক সকলোখিনি দেখাই থাকিল ইয়াতে সঁচাকৈ বহুত বহুত মানুহ মানে বহুত মানে বহুত বুলিয়ে কৈছোঁ আৰু মানে বহিছে যিমান থিয়ৰিও আছে সিমানখিনি মানুহ আৰু নাটক শেষ কৰি আহি দহটামান বজাত নাটক শেষ হৈছে শেষ কৰি আমি চাৰে দহটামানত ৰুম পালোঁ ৰুম পাই আহি তাৰ আকৌ দাদাহঁতৰ সৈতে ভাত বনালোঁ ভাত মানে ভাত বনালোঁ আলু কণী ভাজিলোঁ তেনেকৈ আৰু ভাত খালোঁ খাই মানে অলপ দেৰি হৈ গ'ল কাৰণে মই ভিডিঅ'টো নবনালোঁ আৰু আৰু এতিয়া ৰাতি শুই দিলোঁ সোনকালে শুই উঠি তাৰপৰা লতাত শুই উঠিছোঁ এতিয়া ৰাতিপুৱা গা পা ধুলোঁ ধুই চাহ তাহ খালেও খাই দাদাহঁতে আকৌ ভাত বনাইছে ইয়াতে বোলে ভাত খাব লাগে এতিয়া আমি দিনটোত যিহেতু এবাৰেই খাওঁ আজি আকৌ দুবাৰ খাওঁ লাগে বোলে সেইকাৰণে কি বনাইছে বা নাজানো তথাপিতো দেখাই আছোঁ মই চাই থাকিব তাকেতো খাইছে গাইদিং আজি মৰ্ণিং মৰ্ণিং খানা আৰু এতিয়া আমি এই দুইটাই তামাম ৰ'দ তথাপিতো আলহী আছে নগ'লেও নহয় আহিবৰ মানে অহাৰ আগৰ পৰাই ফোন কৰি আছে সেইকাৰণে আৰু আকৌ কালিও বেয়া পাইছে নোযোৱাৰ কাৰণে দুয়োটাই এতিয়া উপায় নাই ভাত পানী খালোঁৱেই অলৰেডি খাই অলপ শুলোঁ শুই আকৌ দুইটা এতিয়া আলহীৰ ঘৰৰে বুলি ওলাই আহিছোঁ দেখাম ক'ত মানে কিমান দূৰত আলহী ঘৰ চাই থাকিবা ইমান এটা ধুনীয়া পৰিৱেশ তাতে এইফালে দেখিছে কিমান ধূলি এইফালে একদম অৱস্থা বেয়া কৰি দিছে ধূলিয়ে এই গালাহি গ'ল আৰু খোজকাঢ়ি আহি আহি পেণ্ডেলৰ ওচৰ পাই গ'লোহি ইয়াৰ পৰা আৰু এক ডেৰ কিলোমিটাৰমান যাব লাগিব তথাপিতো এতিয়া কেনে দাদাক হ'লেও মাতি দিব লাগিব আৰু দাদাজনক ইয়াতে লগ পালোঁ পাই বাইকখন লৈ ল'লোঁ এতিয়া লৈ ঘৰলৈ যাওঁ বুলি বাইক লৈয়ে যাওঁ আৰু চাই থাকক ইয়াৰ পৰা আমি চিধা কলে যদি নৰুৱা থান পাম নৰুৱা থান নাপাওঁতে লেফ্ট চাইডে সোমাই আহিছো আৰু অকণমান দূৰ গলেই আমি আলহী ঘৰ পাম আৰু ভালে আছে ঘৰত চবে ক'ত গ'ল বৌহঁতে ঘৰত আহি পালো পাই অলপ পঢ়ি আছো আৰু কিনো কৰিম বৌহঁতে ক'ত বা কি কৰি আছে বিচাৰি আছো দেখাই নাই খবৰ কেনে অ কি হ'ব নোৱাৰ ঐ তই কি কৰিছা হা এইটো ঘৰ যদি ভঙা চিঙা বুলি কয় আমি কি ক'ম তেনে আগতে চাহ খাই লওঁ আমি দুইজনে ধুনীয়াকৈ আপুনি কি চাহ নাখায় নেকি চাহ ক'ব অঁ সেইটো হয় অ দেউতাক অঁ আনিছেই বৌয়ে চাহ লৈ আহি আছা আপোনাৰ কাৰণ দেই দেই এই আহি আছে চাহ লৈ লৈ চাহ তাহ খাই ললোঁ ভিতৰৰ পৰা সিহঁতে কি কৰি আহে চাওঁচোন খানা বনোৱাত লাগি গৈছোঁ আৰু ঘৰ কথা নাই খানা মেইন ঘৰত যিয়ে নহওক খানাটো মেইন খালী যে নাই কি হ'ল হে কি হ'ল তাকেইটা হা কি ফ্ৰেণ্ডৰ ফটোখন চাম আছে নাই ফটোত আছে নাই নাই হা ইয়াতে দিছে গাহৰি মাংস কলফুল আৰু আলু খাবলৈ যোগাৰ কৰা হৈ গ'ল আগতে ভাত খাই লওঁ আৰু ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ কেনেকুৱা লাগিল ভিডিঅ'টো জনাবচোন এবাৰ আৰু আমি কালিৰ পৰা গৈ আছোঁ ধেমাজিলৈ ধেমাজিত আমি তিনিদিনৰ কাৰণে গৈ আছোঁ কালিৰ পৰা যিহেতু আমাৰ ধেমাজিতে তাৰ নেক্সট পেণ্ডেলটো হ'ল মৰি ধল চাই থাকিব আৰু বেছিদিন নাই আৰু পেণ্ডেল শেষ হ'বলৈ